নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেলৰ অন্য এটি ভিডিঅ'ৰ মাজলৈ। আশা কৰিছোঁ বন্ধুসকল নিশ্চয় খবৰসমূহ ভালেই আৰু চাওঁতে চাওঁতে আমাৰ দিনবিলাক একেবাৰে গৈ আছে। গম পাইছে এপ্ৰিল মাহটো প্ৰায় শেষেই হ'ল আৰু মে' মাহ আৰম্ভ, হাতত মাত্ৰ এটা মাহ আছে, মানে মাজতে এটা মাহ আছে জুন মাহ, আৰু জুনৰ 5 তাৰিখে আমাৰ ইলেকশ্যনৰ ৰিজাল্ট দিব। এই ইলেকশ্যনৰ পাছতে ভাল আপডেট হয়তো প্ৰকাশ কৰিব SLPR বা ইণ্টাৰভিউক লৈ। হাতত যিহেতু এটা মাহ আছে বুলি আমি ভাবিব লাগিব, হয়তো বহুতে এনেকৈ নাভাবিব কাৰণ মে' মাহ আৰম্ভ হৈছেহে, মে' মাহটো এটা মাহ আছে আৰু জুন মাহটো এটা মাহ আছে, জুলাইতহে ইণ্টাৰভিউ আৰম্ভ হ'ব, 3 মাহ আছে, তেনেকৈ একেবাৰে নাভাবিব। মে' মাহ আৰম্ভ হোৱাৰ মানে জুন মাহৰ শেষলৈ আপডেট দি দিব, বা জুলাই মাহত ফিজিকেল প্ৰক্ৰিয়া, গোটেইখিনি অসম চৰকাৰ ৰিক্ৰুটমেণ্ট প্ৰক্ৰিয়া ষ্টাৰ্ট হোৱাৰ দিশে গৈ থাকিব। প্ৰথমতে থাকিব অসম আৰক্ষী। আৰু এতিয়া এইখিনিতে কেইটামান কথা ক'ব বিচাৰিছোঁ আৰু মই ভিডিঅ'টো কৰিব আহিছোঁ। আমাৰ ঘৰৰ সন্মুখতে এখন নদী আছে, মই ইয়াৰ আগৰ ভিডিঅ'টো কৈছোঁ, এখন দেখিছে নদী, এই নদীখনৰ পাৰতে আহি যে ভিডিঅ'টো কৰিছোঁ, মানে ধুনীয়া জেগা, চাৰিওফালে সেউজীয়া সেউজীয়া কোনো নাই, বাকী একো ছাউণ্ডৰ কোৱালিটিও অসুবিধা নাপায়, ধুনীয়াকৈ ভইচটো শুনা পাব, সেইটো কাৰণে আজি নদীখনৰ পাৰতে সেই ভিডিঅ'টো কৰিছোঁ। আৰু ভিডিঅ'টো এটা লাইক কৰিব যিমান পাৰে সিমান, আজি ভিডিঅ'টো শ্বেয়াৰ কৰিব মই পুনৰবাৰ কৈছোঁ। বাৰু যি কি নহওক, আমাৰ অসম আৰক্ষীত এইবাৰ কৈছে CM ছাৰে যে 15,000 এটা ৰিক্ৰুটমেণ্ট হ'ব জুলাই মাহত। সঁচাকৈ 15,000 দিয়ে নিদিয়ে সেইটো কথা একেবাৰে নাজানো, কোনেও নাজানে, অনলি জানিব CM ছাৰে। CM ছাৰেহে জানিব সঁচাকৈ আমাক 15,000 ৰিক্ৰুটমেণ্টটো পাতে নে নাপাতে অসম আৰক্ষীত। কিন্তু এইটো দিশলৈ যদি চাবলৈ যাওঁ, আমাৰ ৰিক্ৰুটমেণ্টৰ কাৰণে মানে ভেকেঞ্চি প্ৰকাশিত কৰিছিলে 35,000, তাৰ প্লাছ 15,000 50,000, কিন্তু এতিয়া জুলাই মাহতে কৈ আছে 50,000 চৰকাৰী চাকৰি ৰিক্ৰুটমেণ্ট প্ৰক্ৰিয়া আৰম্ভ হ'ব। প্ৰথমতে থাকিব অসম আৰক্ষীত, তাত থাকিব 15,000। আৰু মোৰ সম্ভৱ, মই যিমানখিনি কথা অনুভৱ কৰোঁ হয়তো সকলোৱে জানে 15,000 নহ'ব, হয়তো মানে 9,000মান হৈ যাব পাৰে। এতিয়া প্ৰায় 6,500মান পোষ্ট আছে, মানে 6,167 নে কিমান এটা আছিলে, মানে 6,000 প্লাছ ভেকেঞ্চি আছে, যিহেতু থাৰ্ড গ্ৰেডৰ মানে ফৰ্থ গ্ৰেডৰ কিছুমান আছিলে চাফাই তাফাই তেনেকৈ মিলি, হয়তো 8,000 প্লাছ বা 9,000 আশে পাশে এইবাৰ ভেকেঞ্চিখিনি হ'ব পাৰে অসম আৰক্ষীত। আৰু যোৱাকালি CM ছাৰে পুনৰ ঘোষণা কৰিছে যে কামাণ্ডোত পোষ্ট অলপ বঢ়াই দিম। ভেকেঞ্চি বঢ়োৱাৰ এই টপিকটোত একেবাৰে নিশ্চিন্ত থাকা, ভেকেঞ্চি সম্পূৰ্ণ একেবাৰে নিশ্চিন্ত থাকা, তোমালোকে ভেকেঞ্চি বাঢ়িবই। কাৰণ CM ছাৰ আজি এদিন দুদিন নহয়, এবাৰ দুবাৰ নহয়, বহুবাৰ কৈছে, প্ৰত্যেকখন মিটিঙতে তেওঁ ভাষণ দিওঁতে কৈ এই কথাখিনি, অসম চৰকাৰে চৰকাৰী 50,000 চৰকাৰী চাকৰি দিব এইবাৰ, আৰু অসম পুলিচত 15,000 সেইটো কথাও কৈ লগতে থাকে, কামাণ্ডোত পোষ্ট বঢ়াই দিম, বাকী অসম পুলিচতো পোষ্ট বঢ়াই দিম, সেই কথাখিনি একেবাৰে কৈ, কাৰণ সঁচা কথা বা সঁচাকৈ কৰিব কামখিনি, সেইটো কাৰণে বাৰে প্ৰতি কৈ থাকে। যদি মিছাকৈ হ'লহেঁতেন তেনেহ'লে এবাৰকৈ মিছা কোৱা কথাবিলাক এবাৰকৈ পাহৰি যায়। CM ছাৰে যিহেতু এইবাৰ কামখিনি সঁচাকৈ কৰি দেখুৱাব, গতিকে সেইকাৰণে বাৰে প্ৰতি কৈ আছে, বাৰে প্ৰতি কৈ আছে, তহঁতে দৌৰি থাক, তহঁতে প্ৰেক্টিচ কৰি থাক, তহঁতক ইণ্টাৰভিউ হ'বই, তহঁতৰ চাকৰি হ'বই, তহঁতে চিন্তা কৰিব নালাগে, তহঁতৰ ইণ্টাৰভিউ হ'বই, জুলাই মাহতে হ'বই, অসম পুলিচৰ দৌৰ ফিজিকেল হ'বই। আৰু যাৰ ঘৰত চৰকাৰী চাকৰি নাই, এবাৰ তেওঁলোকক 10 নম্বৰ এক্সট্ৰাকৈ দিব, লাগিলে সি ADRE-তেই হওক তেওঁ তাতো 10 নম্বৰ পাব, লাগিলে আসাম পুলিচতে হওক তাকো তাতো 10 নম্বৰ পাব, টেটতে হওক তাতো পাব 10 নম্বৰ, কামাণ্ডতে হওক তাতো পাব 10 নম্বৰ। যদি দুখীয়া হয়, মানে যাৰ ঘৰত চৰকাৰী চাকৰি নাই, তেওঁলোকৰ ঘৰত 10 নম্বৰ এক্সট্ৰাকৈ দিব। কিন্তু এই বিষয়টোৰ ওপৰত কেনেকৈ কি হিচাপে ডিচিশ্যন লয় নাজানো, কাৰণ আজিকালিতো জানেই আৰু কিছুমান বিষয়ত মাতো, মানে এই কিছুমান কথাত মই পাব্লিছ কৰিব নিবিচাৰোঁ। যদি ইনকম চাৰ্টিফিকেটৰ হিচাপত কাম কৰে, আৰু মই যোৱাবাৰ কিছুমান এনেকুৱা তথ্য মানে নিজৰ চকুৰ আগতে, মই যেতিয়াবাৰ মানে বেলেগৰ ঘটনাই আনিবলৈ গৈছিলোঁ EWS-ৰ চাৰ্টিফিকেট সংক্ৰান্তত, কিন্তু তেওঁ ঘৰত চৰকাৰী, তেওঁ নিজে অলৰেডি আৰ্মিত চাকৰি কৰে আৰু তেওঁ পুতেকৰ কাৰণে উলিয়াইছে EWS চাৰ্টিফিকেট। মানে EWS চাৰ্টিফিকেটটো কোনে পায় জানে, যাৰ ঘৰত চৰকাৰী চাকৰি নাই বা বছৰেকে মান্থলি মানে এইবিলাক ইনকমবিলাক কম, তেওঁলোকে পায় EWS চাৰ্টিফিকেট, কিন্তু তেওঁ আৰ্মিত চাকৰি কৰে, পুতেকৰ কাৰণে উলিয়াইছে সেই ইনকম চাৰ্টিফিকেট। গতিকে কেনেকুৱা কি কৰে বা নাজানো সেই 10 নম্বৰটো দিয়াৰ সংক্ৰান্তত, বাকী খুব সম্ভৱ এই বিষয়টোৰ পৰা অসম চৰকাৰে ভালকৈ গুৰুত্ব দিব। 10 নম্বৰটো যাকে নিদিয়ক, কিয় ধনীকে দিয়ক লাগিলে, দুখাকে দিয়ক, চৰকাৰী চাকৰি থকা ঘৰতে দিয়ক লাগিলে, চৰকাৰী চাকৰি নথকা ঘৰতে দিয়ক, যাতে সঠিকভাৱে এটা যাতে ষ্টাইল মেইনটেইন কৰে যে এওঁহে পাব লাগে, যে পাব নলগা মানুহে যাতে পাব নালাগে। মই এইটো কথা কোৱা নাই যে মোৰ ঘৰত চৰকাৰী চাকৰি আছে নাছে, মই 10 নম্বৰ পাম নেপাম, মই মোক লৈ কথাখিনি কোৱা নাই, আৰু মোৰ পাৰ্চনেল কথা মই শ্বেয়াৰ কৰিব নিবিচাৰোঁ। মোৰ ঘৰত চৰকাৰী চাকৰি আছে নাছে হয়তো আগৰ পৰা গম পোৱা, কিন্তু মই পাব্লিছ কৰিব নোৱাৰোঁ, কিন্তু মই মোৰ নিজক লৈ কোৱা নাই,
মুঠতে সঠিক জোন সেইজন ব্যক্তিয়ে পাব লাগে, সঠিক জোন সেইজন ব্যক্তিয়ে পাব লাগে। আৰু এই 10 নম্বৰ আখাটো হয়তো সকলে ওয়েট একেবাৰে নকৰিবা, তোমালোকৰ ঘৰত যদি সরকারী চাকৰি নাই তথাপি এই 10 নম্বৰ আখাক লৈ একেবাৰে বন্দী নহবা, কাৰণ 10 নম্বৰ পাম বুলি যদি প্ৰেক্টিচ নকৰাকৈ থাকা, ইণ্টাৰভি অলপমান যদি হেমাহি কৰা, তেনেহ'লে 10 নম্বৰটো নাপাবাই, তুমি ৰিটাৰ্ণ দিবলৈ এটা ভাল মাৰ্ক নাপাবা। গতিকে 10 নম্বৰ কথা বাদ দিয়া, নিজৰ যিটো আমাৰ নটিফিকেশ্যনৰ যিটো প্ৰচেছ আছে সেই প্ৰচেছটোতে যাতে এটা ভাল মাৰ্ক লৈ কোৱালিফাই হ'ব পাৰোঁ সেই কথাটোৰ প্ৰতি ভালকৈ ধ্যান দিয়া। 10 নম্বৰ কথা ময়ো আশা কৰা নাই আৰু হয়তো তোমালোকো আশা নকৰিবা, দিলা দিব নিদিলা নাই তেনেকুৱা নিচিনা কথা, কিন্তু নটিফিকেশ্যনৰ যিটো আছে সেই ষ্টেপখিনি কোৱালিফাই কৰিবলৈ ভালকৈ চেষ্টা কৰা, 10 নম্বৰ পিছৰ কথা। এতিয়া কথা হ'ল আমাৰ ইণ্টাৰভিউসমূহ ক'ত হ'ব, অসম পুলিচৰ ইণ্টাৰভিউসমূহ ক'ত হ'ব, বহুতে এই বিষয়টোৰ পৰা জানিব বিচাৰে। অসম পুলিচৰ ইণ্টাৰভিউটো নিজৰ ডিষ্ট্ৰিক্টতে হ'ব, নিজৰ ডিষ্ট্ৰিক্টতে হ'ব। যদি তুমি নিজৰ অসমৰ প্ৰায় এতিয়া ডিষ্ট্ৰিক্ট 35খন, হয়তো 35টা ভেনু নপৰিব, হয়তো প্ৰায় 15খন বা 20খনমান এটা ভেনু পৰিব, মানে তেওঁলোকৰ ইণ্টাৰভিউবিলাক গ্ৰাউণ্ড পৰিব 15-20খনমান, হয়তো 2-3খন ডিষ্ট্ৰিক্ট একলগ কৰি দিব, ভেকেঞ্চিখিনি একলগ কৰি নিদিয়ে, কিন্তু মানে ইণ্টাৰভিউটো পাতিব বা ইণ্টাৰভিউটো সংক্ৰান্তত ইণ্টাৰভিউটো খুব সোনকালে হ'ব বুলি সেইটো হোৱাৰ স্বাৰ্থত হয়তো 2-3খন ডিষ্ট্ৰিক্ট মিলাই একেলগে ইণ্টাৰভিউটো পাতিব, সেইটো কৰিব পাৰে। যদি তুমি কোনোবা নগাঁও হয় তেনেহ'লে মৰিগাঁওখিনিও আনিব পাৰে, নগাঁও বা নগাঁওখিনি মৰিগাঁৱত যাব পাৰে, তেনেকুৱা নিচিনা। কিন্তু যাৰ ডিষ্ট্ৰিক্টত ভাল সুবিধা আছে, য'ত ষ্টেডিয়াম আছে বা য'ত পুলিচ ৰিজাৰ্ভ আছে, তেওঁলোকৰ ইণ্টাৰভিউসমূহ অসম পুলিচৰ ABOB হওক বা কামাণ্ডৰে হওক নিজৰ ডিষ্ট্ৰিক্টতে হ'ব। কিন্তু কামাণ্ডটো দুঠাইমানত হ'ব পাৰে, কাৰণ ভেকেঞ্চিৰ সংখ্যাৰ কম, কামাণ্ডটো হয়তো গুৱাহাটী কাহিলীপাৰ পানীখাটি সেইফালে লৈ যাব পাৰে, কিন্তু অসম পুলিচৰ যিটো ABOB সেইটো নিজৰ ডিষ্ট্ৰিক্টতে হোৱাৰ সম্ভাৱনা আছে। প্ৰতিখন ডিষ্ট্ৰিক্টত নহ'লেও 2-3খন ডিষ্ট্ৰিক্ট মিলাই একলগ কৰি ইণ্টাৰভিউটো পাতি দিব অসম পুলিচৰ ABOB। বাকী ভেকেঞ্চিখিনি কথা জানাই, ভেকেঞ্চিটো প্লাছ ভেকেঞ্চি বাঢ়িব সেইখিনি কথাটো জানাই, কিন্তু এতিয়া ভেকেঞ্চিখিনি আমাৰ নিজৰ ডিষ্ট্ৰিক্টৰ হয়নে নহয়, অসম পুলিচৰ যিমানখিনি ভেকেঞ্চি বৰ্তমান প্ৰকাশিত কৰিছে আমাৰ নিজৰ ডিষ্ট্ৰিক্টৰে ভেকেঞ্চি, একেবাৰে চিন্তা নকৰিবা। তোমাৰ এইটো মানে ডিষ্ট্ৰিক্ট ৱাইজ ভেকেঞ্চিটো এইটো হিচাপত তেওঁলোকে উলিয়ায় কেণ্ডিডেটৰ অনুপাতত, যদি তোমাৰ ডিষ্ট্ৰিক্টত কেণ্ডিডেট বহুত বেছি তেনেহ'লে ভেকেঞ্চিও সেইটো অনুপাততে দিয়ে, কাৰণ ৰিটাৰ্ণ দিবলৈ 4জনকৈ মাতিব, ভাই ভাই দিবলৈ 2জনকৈ মাতিব, পাছত ছিলেকশ্যন হ'ব সেই এজনেই। গতিকে ভেকেঞ্চি বহুত বেছি, বহুত এগালমান বুলি একেবাৰে কোনো এইবিলাক কথাত ধ্যান নিদিবা, যিমানে যি নহওক ভেকেঞ্চিখিনি নিজৰ ডিষ্ট্ৰিক্টৰ ভেকেঞ্চি, আৰু 100টা হ'লেও তোমালোকৰ ডিষ্ট্ৰিক্টৰ ল'ৰাই চাকৰি হ'ব, 200টা হ'লেও তোমালোকৰ ডিষ্ট্ৰিক্টৰ ল'ৰাই চাকৰি হ'ব বা ছোৱালীয়ে চাকৰি হ'ব, কোনেও কাৰো ডিষ্ট্ৰিক্টৰ ভেকেঞ্চিখিনি লৈ যাব নোৱাৰে। আৰু প্লাছ ভেকেঞ্চি সেইখিনি কথা গম পাইছা, আৰু কামাণ্ডোখিনি অল আছাম ভিত্তিতে হ'ব যিমানখিনি গম পাইছোঁ, কামাণ্ডোৰ কাৰণ ভেকেঞ্চি সংখ্যাৰো কম, কামাণ্ডোৰ অল আছাম ভিত্তিতে ভেকেঞ্চি হয়, ইয়াৰ আগতো তেনেকুৱাই কৰিছিল। বাকী ভালকৈ প্ৰিপেয়াৰেশ্যন প্ৰস্তুতি চলাই থাকা, 10 নম্বৰ এক্সট্ৰা দিব সেইটো কথাও ইমান ভালকৈ ধ্যান নিদিবা, দিয়াটো দিব সেইটো লাষ্টৰ শেষত পাবগৈ, মেৰিটত পাবগৈ, সেইটো কথা ভাবিতো লাভ নাই। গতিকে যোনে যোনটোৰ কাৰণে প্ৰিপেয়াৰেশ্যন প্ৰস্তুতি চলাব বিচাৰিছে চলাই থাকক, ইণ্টাৰভিউসমূহ আমাৰ নিজৰ জেগাতে হ'ব। আৰু এই আহি থকা যিহেতু আমাৰ বেছিদিন হয়তো সময় নাই, মে' মাহ আৰম্ভ, জুন মাহ, এই জুন মাহতো হয়তো বহুত ভাল ভাল আপডেট প্ৰকাশ কৰিব পাৰে চি এম ছাৰে কোৱা মানে SLPRB দিব এইটো চিয়'ৰ, আৰু এনেকুৱা ধৰণৰ যিকোনো চাকৰি ইনফৰ্মেটিভ খবৰসমূহ দিবলৈ মই ইউটিউব চেনেলটোৰ জৰিয়তে নিশ্চয় চেষ্টা কৰিম। আৰু ইমানখিনি সময়লৈকে চাই থকাৰ কাৰণে বহুত বহুত বেছি ধন্যবাদ। বাকী সঁচাকৈ ভাগৰো লাগিছে, মই নিজৰ এটা হাতে ধৰি আছোঁ, মোবাইলটো দেখিছে হাতটোৱে ধৰি আছোঁ, বহুত ভাগৰ লাগিছে, হাত চাত বিষাই গৈছেগৈ, কিন্তু কথাখিনি ক'ব বিচাৰোঁ, সকলোকে ভালকৈ বুজাব বিচাৰোঁ, কাৰণ তেওঁলোকে নাজানে আৰু নিউ এপ্লাই দিব নিদিব সেইখিনি কথাও সোধে। মোৰ এতিয়ালৈকে যিমান দূৰ জ্ঞাত হয়তো নিউ এপ্লাই নিদিবও পাৰে, কিন্তু ডাইৰেক্ট দিব বুলিও কোৱা নাই, কিন্তু নিদিবও পাৰে তেনেকুৱা নিচিনা কথা, দিব পাৰে নিদিবও পাৰে, কিন্তু নিউ এপ্লাইৰ কাৰণে ৱেইট নকৰাই ভাল, কাৰণ নিউ এপ্লাই কাৰণে কোনসকলে ৱেইট কৰিছে, যিসকলে বয়স হোৱা নাছিল তেওঁলোকৰ বয়স আজি নহ'লেও আৰু 2 বছৰ পিছত বা 1 বছৰ পিছত হ'লেও হ'বই, বয়স পাই থাকিব, কিন্তু যিসকলৰ বয়স নাই, 30 বছৰ হ'ল, 28 বছৰ হ'ল, তেওঁলোকৰ কাৰণে বহুত এই বিষয়টো বহুত কঠিন হৈ পৰিছে, যিহেতু মই নিজে ভুক্তভোগী। বাৰু যি কি নহওক, এনেকুৱা ধৰণৰ খবৰসমূহ দিবলৈ মই নিশ্চয় চেষ্টা কৰিম, আৰু ভিডিঅ'টো ইমানখিনি সময়লৈকে চাই থকাৰ কাৰণে শেষত পুনৰবাৰ দিছিলোঁ ধন্যবাদ। জয় আই অসম।